Sundarpur Guest House. Hohojok korise Titli Sanitary Pets. Keep flying. All new duet. Notun Sintarhara. Aru Hawking's Pressure Cooker. Amar bihua doltoe bihua ambo koribo lage. Oi! বহল হৈ দিবা অহাৰ কাৰণে বৰ ভাল লাগিল আপুনি নহা হলে আমাৰ বিহুখন তেনেই ৰুঙা ৰুঙা লাগিল কিয়নো নাহিল আপোনালোকে মাতিছে কালি ৰাতি এখেতেও ফোন কৰি মাতিছে ৰহিমলা জেউতি তহঁতি খোৱাৰ ব্যৱস্থা কৰগৈ তাই বনালি মই নবনাওঁ তহঁত কোনে কোনে বনাও বনা গৈ যা মনোজ কিছুমান মানুহৰ একেবাৰে লাজ নাই একেবাৰে নাই মেডাম লোকে পতা বিহুত আহি কঁকাল ঘূৰাই নাচিবলৈ অকণমান নাকত লাজ চৰম থাকিব লাগে মই হোৱাহেঁতেন তো ৰাস্তাৰ পৰাই উভতি গ'লোহেঁতেন মইতো ৰাস্তালৈ নগ'লোহেঁতেন ঘূৰি যোৱাটো বাৰু কনফাৰ্ম নহয় এইকেইটাক আপুনি আপোনাৰ সাহস বুলি ভাবে ইহঁতৰ কলিজাবিলাক নিগনিৰ কলিজাতকৈও সৰু এতিয়া কথা হ'ল মই আপোনালোকে পতা বিহুত লাজ নোপোৱাকৈ ফূৰ্তি কৰা কথাটো এজন অসমীয়া হিচাপে য'তেই ঢোল নাবাজক কিয় তাত কঁকাল ভাঙি নচাটো আমাৰ জন্মস্বত্ব অধিকাৰ কথাটো কিন্তু হয় ময়ো ঢোলত চাপৰ দিলে স্বৰ্গ মত্য পাতাল চব পাহৰি যাওঁ এয়াই বিহুৰ যাদু ওস্তাদজী চেলফিচ মানুহে কি বুজি পাব আপুনি কাক চেলফিচ বুলি কৈছে বুজাই বুজিলে ছেকেণ্ড কথা মই ইয়াত থকাটো আপোনালোকৰ এই বিহুত খুব বেছি খৰচ হৈছে 15,000 টকা মই আপোনালোকক ডনেশ্যন দিলোঁ 20,000 টকা লওক কাৰো ভিক্ষাত আমি অনুষ্ঠান নাপাতো ময়ো জাতিৰ বিহুত ভিক্ষা নিদিওঁ অনুদানহে দিওঁ আমাক অনুদান নালাগে মেডাম ৰাখি থাকচোন আপোনাক নালাগিলে আমাক দি দিব চুপ লাজ পালা এতিয়া মই অনুদান দিব লাগে দিলোঁ এতিয়া ৰাখে নে ব্ৰহ্মপুত্ৰ দলি মাৰি দিয়ে সেয়া আপোনাৰ কথা অ পালি অ'কে আপোনালৈ এটা
সারপ্রাইজ আছে। বলক আপনার রিসেপশন। কি বলে ভাবিছিলি তহতে সহজ সরল মানুষ এটা বিহু শিকাবলে আনিবি আর ঠগি পয়সালে পলাবি? আরে কথা কি কইছ, মারি দিও না, ইয়ার কারণে মোর ভি হাজার টাকা গৈছে। অলপ কেসিয়া করছন অলপ, মোক কিয় মারিছে? পুলিশ মনে তো কথা তো কইছিল, মোক মানে সবে মারে, আপনি ভি মারিছে দাদা কইয়া না। এই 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 আচ্ছা এতিয়া ক কিমান টাকা মাইলি বিহু কর্মশালা নামত ক? 5000 কই 40 জনের পরে লৈছিল, কিমান হবো টিকেন? মই অঙ্কত বেয়া। এই অঙ্ক কই দেখাব নালাগে, পয়সা মহাত কিন্তু ভাল ন, হিসাব কই না থাকিবি, টোটাল কিমান মাইলি সেটো ক। হিসাব করা নাই, আমি শিলংত ফুরিবলৈ গৈছিল, 3 রাতিত 2000 কই 6000 টাকা হবো। গুড বেটার বেস্ট, তহতে বৰ উচ্চ খাপৰ কাম কৰিছ দেই। অ জাদেউ দুৰ্গখনি এইফালে আহক, চাওক হেৰি বিহুৰ কৰ্মশালাৰ পইচাৰে শ্বিলঙত প্ৰমোদ ভ্ৰমণ কৰি অহা আমাৰ কৰ্মকৰ্তাসকলক চাওক। বৰা আপুনি অ ইহঁতিয়ে ন কিলে কৰিলে বাৰু তহঁতি এনেকুৱা কচোন? তহঁতৰ নিচিনা মানুহৰ কাৰণে আমাৰ গোটেই জাতিটোৰ বদনাম হৈছে, তহঁতক চেণ্ডেল খুলি পিটিব লাগে। অকল চেণ্ডেলেই নহয় জোতা মোজা গেঞ্জি চোলা আণ্ডা এই সববিলাক খুলি ইহঁতক পিটিব লাগে। এটা তর্ক বাদ দিয়ক, ঐ আব্বাস মনোজ ইহঁতক লৈ যা, গছত বান্ধি ল আৰু সব ৰাইজক মাত, এতিয়া ইহঁতৰ সামূহিক বিচাৰ হ'ব। অখুল খালি চাহ খোৱা। থেংক ইউ, ভাত ৰান্ধিলে? ভাত বহাই থৈছো। গুড। অখুল খালি মোৰ এই বিহুতলৈ যাবলৈ মন কৈছে, মোৰ মনে কৈছে ডাৰ্লিং খাই গেষ্ট হাউচৰ বিহুলৈকে গৈছে। আপোনাক কিমানবাৰ ক'ব লাগে, বায়ে গেষ্ট হাউচটো চেঞ্জ কৰিলে, এতিয়া তালৈ নাযায় আৰু। যদি যায়? নাযায় বুলি কোৱা নাই নেকি আপোনাক? বায়ে এতিয়া আমাৰ গেষ্ট হাউচৰ মেইন শত্ৰু, তাত গৈ বিহু নানাচে। কোনে ক'লে? বিহু বুলি ক'লে শত্ৰু মৃত্যু একো নাই, সকলোৱে একেলগে মিলি ফূৰ্তি কৰিব লাগে, বসন্ত কালো বতাহটোৱে বলিয়া অ। লগত তই বলিয়া যোগ হৈছ, মই বাধা দিয়া সত্ত্বেও তই সেইটো গেষ্ট হাউচত জইন কৰিলি, মানুহটো বেয়া বুলি জানিও মানুহটোৰ লগত গৈ আমাৰ গেষ্ট হাউচত বিহু মাৰি 10,000 টকা আনিলি। পইচা লোৱা সময় মই গুচি আহিলো অ। গুচি আহ থাক, সেইটো মই নাজানো, গৈছিলিতো, আজিও আমাৰ গেষ্ট হাউচত পতা বিহুত নাচিবলৈ গৈছিলি, তাকো এনেকৈ আমাৰ বিহুখন পণ্ড কৰিবলৈ। চি কথা, মই মুগা কাপোৰে পিন্ধি গৈছিলো, আহোঁতেহে গেষ্ট হাউচত গা পা ধুই কাপোৰ কানি খোলাই আহিছো, ইমান গৰম লাগিছে। তোৰ লগত মোৰ কোনো কথা নাই, মুঠতে পৰাপক্ষত তই মোক নামাতাকৈ থাকিবি। এইটো আকৌ কি হ'ল? কি হ'ল বুলি ক'বলৈ আহিছা? তোমাৰ বাবে 2 কিলোমিটাৰ খোজকাঢ়ি গৈ পিঠাও আনিলো লাড়ু আনিলো, আৰু তুমি মোক এয়া বিহুৰ দিনাখন মাত নলগোৱাকৈ বিহু নাচিবলৈ গৈছিলা, বাদ দিলো তোমাক আৰু নাহো ইয়ালৈ। এই খোপা মানে পাগলী হ'ল নেকি বাৰু? ঐ কলে গছ কলে গছ ঘূৰি আহ, বিহু দিনাখনে গোটেইকেইটাই মিলি এসাঁজ খাব লাগে, নিয়ম এটা আছে, নেজানে মানে এই চবে? ঐ বেলেগে কিবা বিচাৰ কৰে নকৰে সেইটো মই নাজানো, মই কিন্তু 100 লগামে কিন্তু কৈ দিছোঁ, এই মিছা কাষ্টমাৰ আনিম বুলি মোক ঠগিছা? নাপায় নহয়, ঐ ঐ তেনেকে নেচাবি, কাটুককে লগামে কেইখন হাতৰ চৰপোৱা নাই নহয়। বল 20,000 টকা ডনেশ্যন দি বিহু পাতিয়ে দিলো, হয়নে নহয়? I am the winner. কি পে ভুরে? ম্যাডাম আপনাক ডাউন দিছে। এটু মনে রাখক। এই ভবিষ্যতে আর এনুকা কাম নকরিবি, বুঝলি? যা। বেলেগে কিবা বিচাৰ কৰে নকৰে সেইটো মই নাজানো, মই কিন্তু 100 লগামে কিন্তু কৈ দিছোঁ, এই মিছা কাষ্টমাৰ আনিম বুলি মোক ঠগিছা? নাপায় নহয়, ঐ ঐ তেনেকৈ নেচাবি, কাটুককে লগামে কেইখন হাতৰ চৰপোৱা নাই নহয়, তাৰ কাৰণে ময়ো 1,000 ভৰিছোঁ পকেটৰ পৰা। কেই 1,000টো মাখনৰ পৰা আপুনি উলিয়ালে বুলি আমি গম পাওঁ? মই খোৱা যোগাৰ কৰোঁগৈ। আৰে কি চাই আছ ভাই, ইহঁতক বাহিৰলৈ লৈ বল, গছত বান্ধি কোবাব লাগিব। কুমাৰ ছাৰ বাহিৰলৈ নিনিয়ে জানো? তই নেগৈ এনেকুৱা কৰিব নালাগে নেকি, হস্তিৰ পিছলৈ পাওঁ,
সজ্জনৰ বুৰে নাও এওঁলোক সৰু ল'ৰা নিবনুৱা ল'ৰা অভাৱত পৰি এওঁলোকে এনেকুৱা কৰিলে আপোনালোকে এওঁলোকক ক্ষমা কৰি দিয়ক বিহুৰ দিনা এনেকৈ কোনোবাই কষ্ট পালে মনে বৰ কষ্ট পাব শুনিলি এইজন মানুহৰ পুলিচ আৰু মিডিয়াৰ ওচৰত ফচাই দি তহঁত পলালি এতিয়াও যদি তহঁতৰ লাজ আছে নহয় এই মানুহজনৰ ভৰিত ধৰি তহঁতি ক্ষমা খোজ ক্ষমা কৰি দিব ছাৰ ক্ষমা কৰি দিয়ক আমি ৰাইজৰ আগত ৰাজহুৱাভাৱে ক্ষমা খুজিম কিবাকে হ'লেও আমি সকলোৱে পইচাখিনি উভতাই দিম কোনোদিনেও নিজৰ সংস্কৃতিক লৈ আমি ব্যৱসায় নকৰোঁ আৰু আমাক আপুনি ক্ষমা কৰি দিয়ক নাপায় বিহুৰ দিনা বুকুত সাৱটি ধৰিব লাগে ভৰিত ধৰিব নাপায় আমি আমাৰটো কৰিলোঁ আমাৰ যে বল বেলেগলৈ বিহুৰ শুভেচ্ছা থাকিল বেলেগলৈকো থাকিল অঁ এক মিনিট দাদা কেছটো কি তোৰ ব্ৰেইনে এই কেছটো বুজি নাপাব বল 20,000 টকা ডনেশ্যন দি বিহু পাতিয়ে দিলোঁ হয় নে নহয় আই এম দ্য উইনাৰ কি পে ভুৰে মেডাম আপোনাক ডাউন দিছে এটো মনে ৰখক ঐ ভৱিষ্যতে আৰু এনেকুৱা কাম নকৰিবি বুজিলি যা শপত খাইছোঁ দাদা আজিৰ পৰা এনেকুৱা কাম নকৰোঁ আৰু চৰি মেডাম আহিছোঁ ছাৰ আপুনি বেয়া নাপাব দাদা আমি যাওঁ আহক এই বল বল এ আপোনালোকে মাতি আনি মোক যি সন্মান জনালে তাৰ বাবে ধন্যবাদ এতিয়া আহোঁ ৰ'ব ৰ'ব এনেকৈ কেনেকৈ যাব আপুনি দেখোন বিহুৰ জলপান খোৱাই নাই জলপান নোখোৱাকৈ আপোনাক যাবলৈ নিদিওঁ অঁ ৰ'ব দেই এইকেইজনীয়েতো কি কৰিছে অকণমান ৰ'ব মই ঠিক কৰি ল'মগৈ ঢোলটো বাহিৰত এৰি থৈ আহিছিলে লওক দিয়ক আহিছোঁ হেপী বিহু হেপী বিহু বুলি নকয় বিহুৰ শুভেচ্ছা যাচিলোঁ বুলি কয় অঁ ভুল হৈ গ'ল অসমীয়াটো পাহৰিয়ে আছিলোঁ বিহুৰ শুভেচ্ছা যাচিলোঁ দেই অঁ পূজা ছাৰ কোৱা এইটো অকণমান চুই চাব পাৰিম নেকি চুই চাম কি এইটো কাণত লোৱা আৰু এডাল লোৱা আজি বিহুৰ দিনা ভালকৈ এচাপৰ বজোৱা মই পাৰিবা বজোৱা দিয়া চাপৰ এটা মই হুঁচৰি গাবলৈ যাওঁতে দুৰ্গা দেৱীয়ে মোক কিমান টকা দিছিল 10,000 আৰু মই 20,000 টকা তেওঁৰ মুখত মাৰি দি থৈ আহিলোঁ আপুনি 20,000 টকা দিলে কাহে কাহে মতলব এটা ইতিহাস আছে ইতিহাস আছে কওকচোন মই মানে ইতিহাস শুনি কিনে বহুত মজা পাওঁ হা ৰাবৰি দেৱী আৰু লালু প্ৰসাদৰ ইতিহাস মই শুনিয়েই থাকোঁ মজা লাগে মলাই মাৰকে বাঢ়িয়া লাগে আচ্ছা এতিয়া মই তোক লালু প্ৰসাদ আৰু ৰাবৰি দেৱীৰ ইতিহাস শুনোৱাৰ দৰে মোৰ ইতিহাস শুনাব লাগে মজা লাগিব হা তই চৰ খাবলগীয়া কাম কৰ যে সি মোৰ ইতিহাস শুনি মজা লয় বেলেগে এইটো কথা কোৱা হলে কোবাই হাড় বেকা কৰি দিলোহেঁতেন হাড় বেকা নহয় নেকি মালিক হাড় ভাঙেহে আকৌ কিয় মাৰিছে মোক ব্যাকৰণ শিকাইছ এই জেদিক চোলা খোল কিয় তোৰ পিঠিত মই কোবাই বহলা বহল কৰিম মোৰ ভুল ধৰ মালিক ইমান ভাল দিন এটা তোৰ কিয় এরকম কৰিছে মোৰ ভুল মানিছো তো এৰেখছে মই কাণত পে ধৰিছো অ তোৰ মোৰ কাহিনী শুনিবলৈ মন গৈছে না আৰু কুজবি শুনিবলৈ মন নাহি আছে সৰ খাব ভি মন নাহি আছে তই শুনিব লাগিব সৰ নামানে তো নামাৰো দুৰ্গা গোস্বামী মোৰ আজিৰ চিনাকি নহয় বহু বছৰ আগৰ চিনাকি মই কটনত পঢ়িবলৈ অহাৰ পৰাই চিনি পাওঁ দুৰ্গা গোস্বামী আৰু সনাতন গোস্বামী কোন সনাতন গোস্বামী খাবলৈ দিলে পাত চেলেকিব নালাগে বাবু তোৰ কাৰণে ইমানখিনিয়ে জনাটো যথেষ্ট দেৱী কোন দেৱী মালিক বুজি পাই গৈছো এই 20,000 টকাৰ লগত আৰু 10,000 টকা গোটাই তাৰ মুখত মাৰি থৈ আহিম মই কিয় কিয় কি কিয় সন্মান পজিশ্যন মানে এইবোৰ শব্দ এডাল আগত নকব এডালে বুজিয়ে নাপায় চুপ তহঁতকেইটাই মুখেৰে বকি থকাৰ বাহিৰে কিবা কৰিব পাৰিছ
সেইটো ঠিক কথা কৈছে মাদাম। সি আহি মোৰ ঘৰত সোমাই মোকেই অপমান কৰি থৈ গ'ল আৰু তহঁত দুটাই মুখলৈ চাই থকাৰ বাহিৰে কি কৰিব পাৰিলি? নহয় মেডাম, আপুনি আমাক পইচাটো ল'বলৈ নিদিলে নহয়, দিয়া হ'লেতো পকেটত ভৰাই থলোহেঁতেন। মুখ মেলি চাই থাকিম নে আৰু? চুপ! মই পইচা লোৱাৰ কথা কোৱা নাই, তাৰ মুখত দলিয়াই দিব লাগিছিল। লাজ পালানে টেপেচকে মাতি পেলাই? মেডাম মোক কওক, মোক 20,000 টকা দি মোৰ পজিশ্যন তললৈ লৈ গ'ল। এইটো মই কেতিয়াও সহ্য কৰিব নোৱাৰিম, নেভাৰ। মেডাম কি হৈছে আপুনি মোক কওক, কি কৰিব লাগে কওক। মেডাম তাক উঠাব লাগে যদি কওক, মই উঠাই আৰু। আমাৰ মেডামখনক পজিশ্যন তললৈ যোৱাৰ নিচিনা কাম কৰিছে, মোৰ টেষ্ট উতলিছে। ঐ ঘৰগুণা, হ'ব নেকি? মেডাম মোৰ টেষ্টটো কিবা কুহুমীয়া গৰম হৈ আহিছিলে অলপ। এ কুহুমীয়া মনে মনে থাকাচোন তোক। মেডাম আপুনি কওক আমি কি কৰিব লাগিব? হামলা দিব লাগিব। কি কৰি আছে আপুনি ৱালত উঠি? এই পাৰ্চেলটো তাহঁতে সদায় কোফা লাগে কিয় মোৰ? ভাল মোৰ ভাল বেয়া বাদ দিয়ক, কি কৈ আছানো কেটেঙি? কাক কেটেঙি বুলি কৈছে, কাক কেটেঙি বুলি কৈছে? স্পষ্ট কথা, ইয়াত তোমাৰ মোবাইলহে বেলেগ মানুহ নাই, কাক খুম? হ'ব নিজকে এবাৰ চাওকচোন, আপোনাৰ পুলিচৰ চাকৰিটো কোনে দিলে? তুমি হয়তো নাজানা, এইটো মই নিজে নিজে লৈ লোৱা নিচিনা চাকৰি, ছেল্ফ চাৰ্ভিচ বুলি কয় আৰু এইটো। হ'ব কওক ৱালত কিয় উঠিছিলে? ৱালত চোৰ এটাক পিছা কৰি কৈ আহিলো। চোৰ ক'ত? তোমাক মানে দেখুৱাই দিব লাগিব। আচ্ছা চোৰ চাওঁ, তই চোৰ দেখুৱাই দিম। এরকম কাক চিলাই আছে সজনী দেখা নাই? কৃষ্টি মোক সন্দেহ করে দৌড়াই দিছো। কি সন্দেহ? বেশি ভিতরলে যাব নালাগে, মালিকর ঘরে গৈছিল গেস্ট হাউস। না যাও। কিয়? নেয়া মালিক আমাক কথাই কথাই চর মারে। হ্যাঁ ফুটো মালিক এফালে ঘুরছু। কি মারিছে মালিক কেন ফুটুয়া বলে কব পায়? পা না পায়। হুম ও ও রাহা, হ্যালো নিউ সুন্দৰপুৰ গেষ্ট হাউচ, মই বৃষ্টিয়ে কৈছো অ, ৰিচেপশ্যনিষ্ট। আ কাক ৰুম লাগিব? হ'ব হ'ব, একদম পুৰা এভেইলেবল আছে। কেইটা ৰুম লাগিব বাৰু? কি তিনিটা ৰুম? বেয়া পাব নেলাগে দেই, এটা মানুহে তিনিটা ৰুম কে ল'লৈ বাৰু, বৈদ্য লছ হ'ব। তিনটা মানে থাকিব? অ ফেমিলি ফুৰিবলৈ আহিছে না? চিকটা ফেমিলি নহয়, এই হ'ব দিয়ক যিয়ে নাহক, আমাৰনো কি, মই তিনটা ৰুম বুক কৰি দিছো দেই। অ'কে আহিব। চিকটা মই দেখোন তিনটা ৰুম গহনি কৰিলোৱেই। কি বহনি কৰিলি মুৰাই? মৰ্নিং মৰ্নিং মা, তিনটা কাষ্টমাৰ আনিছো, মোক কিন্তু কমিশ্যন দিব লাগিব দেই। মৰ্নিং মৰ্নিং, তিনিটা গোটাইছ, মই তোক চেলাৰি দি ইয়াতে এনেই চাকৰি টকা নাই নহয়, কমিশ্যন কিয় দিব লাগে? বাৰু এটা কাম কৰচোন, এই যে কমিশ্যনৰ বিষয়টো এই অৰ্গানিক অকণমান বুজাই দেচোন বিশদভাৱে। আপুনি দৰমহাটো দিয়ে, কিন্তু ৰাতিপুৱা ইমান কষ্টকৈ তিনিটা কাষ্টমাৰ গোটাইছো, কমিশ্যন পালে কাম কৰিবলৈ মনটোৱে আৰু আকৌ উৎসাহ পালেহেঁতেন চা। দিলো দিলো তোক, মই কমিশ্যন দিলো, তিনিদিন যদি গেষ্ট হাউচত থাকে তোৰ কমিশ্যন 1,000 টকা। থেংক ইউ চা। মেনশ্যন নট। আচ্ছা এতিয়া ক, তেওঁলোক ক'ৰ পৰা আহিছে আৰু তেওঁলোকে কি কৰে? বহু ডাঙৰ লিখক বোলে, নাটক লিখা যে। নাট্যকাৰ? বহু ডাঙৰ নাট্যকাৰ, আমাৰ গেষ্ট হাউচতে থাকি বোলে নাটক লিখিব। কি বিষয়বস্তুৰ ওপৰত লিখিব? তাকে ছাৰ, চাহ একাপ খাই লওঁ নেকি?
যি খোৱা খাই লোৱা, মোক মুঠতে কেৰেক্টাৰ আৰু পাঞ্চ ডাইলগ লাগে। শুনিলা নহয়, পাঞ্চ ৰচনা বুলি ক'লে কওঁ মই যি টি ভাবিব পাৰোঁ, আপুনি বেয়াও পাব পাৰে। মানে আপোনাক মই গৰুৰ বিষয়ে ৰচনা লিখা মানুহ বুলিও ভাবিব পাৰোঁ। গৰু গৰু এবিধ ঘৰচীয়া জন্তু। গৰুৰ এডাল নেজ আছে মহ মাখি খেদিবলৈ। মই কাহিনী ৰচনা কৰোঁ, নাটক লিখোঁ। সুন্দৰপুৰ গেষ্ট হাউচ সহযোগ কৰিলে টিটলি চেনিটেৰি পেটছ কিপ ফ্লাইং, অল নিউ টু ইট, নতুন চিন্তাধাৰা আৰু হকিংছ প্ৰেছাৰ কুকাৰ।